নমস্কাৰ ছাত্ৰছাত্ৰীসকল, সকলো ছাত্ৰ ছাত্ৰীৰ বাবে লৈ আহিছোঁ আজি এটা ঘোষ খবৰ। অসমৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈকে চাই যোৱাটো অতিকৈ প্ৰয়োজনীয়। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম আহি গৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ৰত্নপ্ৰিয়া স্কলাৰশ্বিপ, যিটো স্কলাৰশ্বিপ ছাত্ৰ ছাত্ৰীসকলে অনলাইন আবেদন কৰিলেই ছাত্ৰ ছাত্ৰীসকলে এই টকাখিনি পাব। কিমানকৈ পাব, কেনেকৈ পাব, ইয়াৰ লাষ্ট ডেট কেতিয়ালৈকে আছে, সবিহে এইটো ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজলৈ লৈ আহিছোঁ। ছাত্ৰ ছাত্ৰীসকলক কি কি ডকুমেণ্টছ দি আপলোড কৰিব লাগিব, হবি সেইটো ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক জনাই দিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে শেষলৈকে ভিডিঅ'টো মনোযোগেৰে চাই থাকিবা আৰু চেনেলটোত যদি তোমালোকে নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, এনেধৰণৰ নতুন নতুন সদায় এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ। ছাত্ৰীসকল, তোমালোকে প্ৰথমৰ পৰাই শেষলৈকে অতি মনোযোগেৰে চাই থাকিবা আৰু কোনটো নিউজ চেনেলত গ'লে এই নিউজটো পাবা সুন্দৰভাৱে শেষত তোমালোকক জনাই দিম। ইয়াত কৈছে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীলৈ ভাৰত চৰকাৰৰ ৰত্নপ্ৰিয়া স্কলাৰশ্বিপ, এপ্লাই স্কলাৰশ্বিপ ফৰ ষ্টুডেণ্ট। ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইটো এটা সুখবৰ। দেশখনত কৰোণাই জুৰুলা কৰা বেদনাদায়ক দিনবোৰৰ মাজতে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ে ছাত্ৰ ছাত্ৰীৰ মুখৰ হাঁহি বিৰঙাইছে এই স্কলাৰশ্বিপটোৰ জৰিয়তে। প্ৰতি বছৰে ভাৰত চৰকাৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনাৰ আৰ্থিকভাৱে সহায় কৰিবলৈ স্কলাৰশ্বিপ দি আছে। এই আঁচনিটো প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীসকলক দিয়া হয়। আগষ্টৰ পৰা অক্টোবৰলৈকে ইয়াৰ লাষ্ট ডেট থাকে, কিন্তু এইবছৰ কৰোণা ভাইৰাছৰ বাবে একমাহ বঢ়াই দিয়া হৈছে। ইয়াৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ। সকলো স্কলাৰশ্বিপৰ লাষ্ট ডেট বঢ়াই দিয়া হৈছে 30 নৱেম্বৰলৈকে ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো কৰিব পাৰিব। কৈছে ভাৰত চৰকাৰে ভিন ভিন ধৰণৰ স্কলাৰশ্বিপ লৈ আহিছে, স্কলাৰশ্বিপবোৰ ছাত্ৰ ছাত্ৰীক দি আহিছে। সেইবোৰৰ ভিতৰত 5টা স্কলাৰশ্বিপে আপোনাক বিহে অনুভৱ দিব, যিকেইটা স্কুলৰ পৰা ইউনিভাৰ্চিটিলৈকে পৰ্যায়লৈকে সকাহ দিব পাৰে প্ৰতিজন ছাত্ৰ ছাত্ৰীক। ছাত্ৰীসকলে প্ৰথমতে জানি লোৱা বিহে 5টা স্কলাৰশ্বিপ, যিকেইটা 5টা স্কলাৰশ্বিপ ছাত্ৰ ছাত্ৰীসকলে কৰিলে প্ৰতি বছৰত বহু ধৰণৰ আৰ্থিক অভাৱ পৰা তাক বাচিব পাৰিব। ইয়াত কৈছে এতিয়া সেই 5টা স্কলাৰশ্বিপ কেনেধৰণৰ প্ৰথমতে জানি লোৱা। ইয়াত কৈছে 1 নম্বৰত আছে চেণ্ট্ৰেল ছেক্টৰ স্কিম অফ স্কলাৰশ্বিপ। ছাত্ৰীসকলে এই 1 নম্বৰৰ যিটো স্কলাৰশ্বিপ আছে, এই স্কলাৰশ্বিপটোক ইয়াক দিয়া হৈছে দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছৰ পৰ্যায়ত। যিসকল ছাত্ৰ ছাত্ৰী ক্লাছ 10 পাছ কৰিছে অৰ্থাৎ মেট্ৰিক পাছ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপটো পায়। অৰ্থাৎ কলেজ বা ইউনিভাৰ্চিটি পৰ্যায়লৈ অৰ্থনৈতিকভাৱে দুৰ্বল মেধাৱী ছাত্ৰসকলকো এইটো স্কলাৰশ্বিপ দিয়া হয় বুলি জনাইছে উত্তৰ নোটিছটোৰ জৰিয়তে। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আহিছোঁ 2 নম্বৰ যিটো স্কলাৰশ্বিপ, নেশ্যনেল মেন্স কাম মেৰিট স্কলাৰশ্বিপ যিটো আছে। ছাত্ৰ ছাত্ৰীসকলক ইয়াক দিয়া হয় অষ্টম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছত। যিসকল ছাত্ৰ ছাত্ৰী অষ্টম শ্ৰেণী অৰ্থাৎ 8 পাছ হয়, সেইসকল ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপটো দিয়া হয়। যিসকল ছাত্ৰ ছাত্ৰী আৰ্থিকভাৱে দুৰ্বল মেধাৱী ছাত্ৰ ছাত্ৰীক, দেশখনৰ প্ৰায় 1 লাখ ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপসমূহ পায়। 1 লাখ ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপ 12,000কৈ টকা দিয়া হয়। প্ৰতিজন ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপৰ জৰিয়তে 8 পাছ ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰে। এই প্ৰতি বছৰে 1 লাখ ছাত্ৰ ছাত্ৰীক 12,000কৈ টকা দিয়া হয় প্ৰতি বছৰে। তাৰপিছত ইয়াক কৈছে ইয়াৰ কাৰণে অক্টোবৰৰ পৰা আগষ্টৰ ভিতৰত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ দ্বাৰা অনলাইন আবেদন কৰা হয়। ছাত্ৰ ছাত্ৰীসকল আগৰ বছৰ যেনে গৈ আছিল, অক্টোবৰৰ পৰা আগষ্টৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে অনলাইন আবেদন কৰিব পাৰে, কিন্তু এইবছৰ কৰোণা ভাইৰাছৰ বাবে একমাহ ছাত্ৰ ছাত্ৰীসকলক বঢ়াই দিয়া হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই ভিডিঅ'টো পোৱা নাই, বঢ়াই দিয়া হৈছে বুলি স্কলাৰশ্বিপৰ ডেট, সেইটো তোমালোকে মই ডিছক্ৰিপশ্যন লিংকটো ৰাখি দিম, তোমালোকে চাই ল'বা। 30 নৱেম্বৰলৈকে বঢ়াই দিয়া হৈছে অসমৰ বা ভাৰতবৰ্ষৰ যিমানখিনি স্কলাৰশ্বিপ আছে স্কলাৰশ্বিপৰ ডেটসমূহ। ছাত্ৰীসকলে স্কলাৰশ্বিপৰ ডেটটো বঢ়াই দিয়াৰ কাৰণ হৈছে যেতিয়া ছাত্ৰ ছাত্ৰীসকলে আগষ্টৰ পৰা অক্টোবৰলৈকে স্কলাৰশ্বিপৰ এপ্লাই চলিছিল তেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ স্কুলৰ খোলা নাছিল। ছাত্ৰ ছাত্ৰীসকলে স্কলাৰশ্বিপৰ অনলাইন কৰি জমা দিব নোৱাৰিছিল আৰু স্কুলত যাব নোৱাৰিছিল, সেইবাবে এতিয়া স্কুল কলেজ খোলা দিয়া হৈছে। ছাত্ৰ ছাত্ৰীসকলে অনলাইন কৰি এতিয়া স্কুলত জমা দিব পাৰে যাতে কোনো ছাত্ৰ ছাত্ৰীয়ে বাদ নপৰে। আৰু কোৱা হৈছে ছিলেকশ্যন টেষ্ট দিব পাৰিব 7ম শ্ৰেণী নিম্নতম 55% থাকিব লাগিব আৰু 8ম শ্ৰেণীত নিম্নতম 55% থাকিব লাগিব বুলি ঘোষণা কৰিছে। ছাত্ৰীসকলৰ বাবে এতিয়া 3য় নম্বৰ স্কলাৰশ্বিপৰ বিষয়ে আহিছোঁ। ছাত্ৰ ছাত্ৰীসকলক কোৱা হৈছে যে AICTE প্ৰগতি স্কলাৰশ্বিপ, এইটো দিয়া হয় কেৱল ছাত্ৰীকহে, যিসকল ছাত্ৰী সেইসকলকহে দিয়া হয় এই
এ আই চি টি ই প্ৰগতি স্কলাৰশ্বিপ যিটো আছে এই স্কলাৰশ্বিপটো ইয়াত কৈছে এইটো দিয়া হয় কেৱল ছাত্ৰীকহে প্ৰতি বছৰে 5,000 জনীক দিয়া হয় 50,000 টকা এইটো স্কলাৰশ্বিপ স্কিমটো বহুত ডাঙৰ হয় 5,000 মাত্ৰ ছাত্ৰ ছাত্ৰীয়ে পায় অসমৰ ভিতৰত আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে পায় 50,000 টকা ইয়াত কৈছে ছেপ্টেম্বৰৰ পৰা অক্টোবৰৰ ভিতৰত ইয়াৰ বাবে আবেদন কৰা নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ জৰিয়তে কিন্তু এইবছৰ কৰোণা ভাইৰাছৰ বাবে একমাহ বঢ়াই দিয়া হৈছে 30 নৱেম্বৰলৈকে ইয়াৰ অনলাইন লাষ্ট ডেট নেশ্যনেল পৰ্টেল স্কলাৰশ্বিপ পৰ্টেলৰ দ্বাৰা অনলাইন আবেদন ইয়াৰ চলে কিয়ত কৈছে এই স্কলাৰশ্বিপ দিয়া হয় ফাৰ্ষ্ট ইয়াৰ বা ছেকেণ্ড ইয়াৰৰ টেকনিকেল ডিগ্ৰী বা ডিপ্ল'মা কৰ্চ কৰাসকলক যাৰ গড়ৰ আয় বছৰেকত 8 লাখৰ অধিক নহয় এই স্কলাৰশ্বিপটো যিসকল ছাত্ৰ ছাত্ৰীৰ 8 লাখতকৈ কম ইনকাম আছে সেইসকল ছাত্ৰ ছাত্ৰীক দিয়া হয় বছৰীয়াৰ যি আছে আৰু এই স্কলাৰশ্বিপটো পায় হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী পঢ়ে সেইসকল ছাত্ৰ ছাত্ৰীয়ে আৰু ইয়াৰ লগতে টেকনিকেল ডিগ্ৰী যিসকলে পঢ়ে ডিপ্ল'মা পঢ়ে কোৰ্চত কৰাসকলে সেইসকল ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো কৰিব পাৰে বছৰেকীয়া 50,000 টকা পাব অসমৰ মুঠ 5,000 ছাত্ৰীয়ে পাব এই স্কলাৰশ্বিপ ছাত্ৰ ছাত্ৰীসকল এতিয়া আহিছোঁ 4 নম্বৰ স্কলাৰশ্বিপ যিটো স্কলাৰশ্বিপ ইয়াত কৈছে এ আই চি টি ই আগতো আছিল এ আই চি টি ই আছিল কিন্তু এইটো প্ৰগতি স্কলাৰশ্বিপ আছিল অকল গাৰ্লছৰ বাবেহে এতিয়া আহিছোঁ 4 নম্বৰ যিটো এ আই চি টি ই সক্ষম স্কলাৰশ্বিপ যিটো স্কলাৰশ্বিপ সকলোৱে কৰিব পাৰিব ছাত্ৰীসকল এই স্কলাৰশ্বিপ দিয়া হয় এছ পি এছ চি লেভেল সকলক যিসকল টেকনিকেল ডিগ্ৰী বা ডিপ্ল'মা কোৰ্চ কৰি আছে সেইসকল ছাত্ৰ ছাত্ৰীক দিয়া হ'ব ইয়াৰ পৰিমাণ হৈছে 50,000 টকা ইয়াৰ বাবে ছেপ্টেম্বৰৰ পৰা অক্টোবৰলৈকে ইয়াৰ লাষ্ট ডেট আছিল কিন্তু কেইবাবছৰ কৰোণা ভাইৰাছৰ বাবে ছাত্ৰ ছাত্ৰীসকলক একমাহ বঢ়াই দিয়া হৈছে 30 নৱেম্বৰলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে যাতে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে স্কলাৰশ্বিপটো কৰিব পাৰে 30 নৱেম্বৰলৈকে সেইবাবে ডেট বঢ়াই দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক ছেপ্টেম্বৰৰ পৰা অক্টোবৰৰ ভিতৰত নেশ্যনেল স্কলাৰশ্বিপৰ পৰ্টেলৰ দ্বাৰা অনলাইন আবেদন কৰা হয় এইটো আৰু কৈছে 40% দিব্যাংগ হ'লেহে ইয়াক দিয়া হয় আৰু বাৰ্ষিক আয় 8 লাখৰ অধিক হ'ব নোৱাৰিব যিসকল ছাত্ৰ ছাত্ৰী দিব্যাংগ অৰ্থাৎ কিবা প্ৰব্লেম আছে শাৰীৰিকভাৱে সেইসকল যদি 40% অৰ্থাৎ পাৰ্চেণ্টেজ যদি 40% থাকে তেনেহ'লে সেইসকল ছাত্ৰ ছাত্ৰীয়ে পাব আৰু যদি বেলেগ কিবা কিবি হয় 30% ওপৰত লাগিব যদি কোনো সুস্থ মানুহে কৰিব বিচাৰে তেনেহ'লে 60% ওপৰত লাগিব যিসকল ছাত্ৰ ছাত্ৰীয়ে আৰু কোনোবাই যদি দিব্যাংগ ছাত্ৰ ছাত্ৰী হয় তেনেহ'লে 40% থাকিলে সকলো ছাত্ৰ ছাত্ৰী দিব্যাংগ ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব ইয়াৰ বাৰ্ষিক আয় 8 লাখতকৈ যদি অধিক হয় তেনেহ'লে কৰিব নোৱাৰিব যদি 8 লাখতকৈ কম হয় তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ বাবে অনলাইন আবেদন কৰিব পাৰিব আৰু টকাখিনি পাব ছাত্ৰীসকল এতিয়া চোৱা তোমালোকে 5 নম্বৰ যিটো স্কলাৰশ্বিপ ইয়াত কৈছে প্ৰধানমন্ত্ৰী ৰিচাৰ্চ ফ্ল'শ্বিপ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো দিয়া হয় পি এইচ ডিগ্ৰী যিসকলে পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীক ইয়াত দিয়া হয় পি এইচ ডিগ্ৰী কৰা থকা ষ্টুডেণ্টক আৰু ইয়াত টকা দিয়া হয় প্ৰতি মাহে ষ্টিপেণ্ড হিচাপে 80,000 টকা দিয়া হয় এইটো প্ৰতি মাহে নহয় প্ৰতি বছৰে দিয়া হ'ব প্ৰতি বছৰে 80,000 টকা পায় প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপটো বহুত ডাঙৰ স্কিম হয় যিসকল পি এইচ ডিগ্ৰী পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে যিসকলে পঢ়ি আছে সেইসকলে কৰিব পাৰে ইয়াৰ লাষ্ট ডেট 30 নৱেম্বৰলৈকে বৃদ্ধি কৰি দিয়া হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই যিখিনি স্কলাৰশ্বিপ দিয়া হৈছে আৰু মই ডিছক্ৰিপশ্যনত লিংকবিলাক ৰাখি থ'ম অনলাইন এপ্লাই কেনেকৈ সবিশেষ ভিডিঅ' ইতিমধ্যে কেইদিনমান আগতে বনোৱা হৈছে কিন্তু ইয়াত লাষ্ট ডেট বঢ়াই দিয়াৰ বাবে আকৌ দিব লগা হৈছে ছাত্ৰ ছাত্ৰীসকলে যিসকলে কৰিব বিচাৰে মই ডিছক্ৰিপশ্যনত লিংক ৰাখি থ'ম তোমালোকে সেই লিংকটোত ক্লিক কৰি তোমালোকে এই স্কলাৰশ্বিপৰ ভিডিঅ'বিলাক চাই যাতে মোবাইলৰ জৰিয়তে কেনেকৈ অনলাইন আবেদন কৰিব পাৰা সবিশেষ তোমালোকে ডিছক্ৰিপশ্যনত চাই ল'বা আৰু তোমালোকে এই ভিডিঅ'টো তোমালোকৰ সকলো ফ্ৰেণ্ড আৰু বন্ধু বান্ধৱলৈকে শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে এই স্কলাৰশ্বিপৰ বিষয়ে গম পায়।